নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আকৌ আহিছোঁ উন্মেষ পাঠ্যপুথিৰ দশম পাঠ লক্ষ্মীনাথ বেজবৰুৱাৰ সৈতে সাক্ষাৎকাৰ পাঠটি লৈ। ষষ্ঠ শ্ৰেণীৰ এইটো দশম পাঠ হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ সৈতে সাক্ষাৎকাৰ। ইয়াত লক্ষ্মীনাথ বেজবৰুৱাৰ নাটক জয়মতী কুঁৱৰী আধাৰত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে বনোৱা অসমৰ অসমীয়া ফিল্মৰ প্ৰথম ছবি জয়মতীখনৰ বিষয়ে কোৱা হৈছে। যেতিয়া জয়মতী কুঁৱৰী নাটিকাখনিৰ আধাৰত জয়মতী ছবিখন বনোৱা হৈছে, তেতিয়া নৰেন বৰদলৈদেৱে লক্ষ্মীনাথ বেজবৰুৱাৰ সৈতে সাক্ষাৎকাৰ কৰি তেওঁৰ মনৰ কথাৰ উমান লৈছিলে। তেওঁৰ বিষয়ে জানিছিলে যে জয়মতী ছবিখনৰ বিষয়ে লক্ষ্মীনাথ বেজবৰুৱাই কি ভাবে আৰু জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে এইখন অসমৰ অসমীয়া প্ৰথম বোলছবি হিচাপে কিমান সফল হয় তাৰ বিষয়ে এটা সাক্ষাৎকাৰ লৈছিল। সেই সাক্ষাৎকাৰৰ কথাখিনি ইয়াত সন্নিৱিষ্ট কৰা হৈছে। তোমালোকে পাঠটো পঢ়ি ল'বা। মই ইয়াতে প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিছোঁ। প্ৰতিটো প্ৰশ্নৰ উত্তৰ ইয়াত আছে। প্ৰথম প্ৰশ্ন হ'ল, তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই সঠিক বৃত্তটো পূৰ কৰা। যিটো আমি প্ৰতিটো পাঠত পাই আহিছোঁ, এটা প্ৰশ্ন দিয়ে আৰু 4টা অপশ্যন দিয়ে MCQ, আৰু শুদ্ধ উত্তৰটো আমি বাছি উলিয়াব লাগে। যে প্ৰথমটো, জয়মতী কথা ছবিখনৰ প্ৰথম দৰ্শনীৰ উদ্বোধন কোন ঠাইত কৰা হৈছিলে? জয়মতী কথা ছবিখন প্ৰথম দৰ্শনী কোন ঠাইত উদ্বোধন কৰা হৈছিল, কোন ঠাইত দেখুৱাইছিলে? অপশ্যন আছে, চোৱা। শদিয়াত, সম্বলপুৰত, কলিকতাত, জয়সাগৰত। উত্তৰ হ'ল কলিকতাত। ঠিক আছে, কলিকতাত জয়মতী ছবিখনৰ প্ৰথম উদ্বোধন কৰা হৈছিল। তাৰপিছত চোৱা 2 নম্বৰ, জয়মতী কথা ছবিখনৰ ডালিমী চৰিত্ৰটিৰ ভাও বেজবৰুৱাৰ কিয় ভাল লাগিছিল? ডালিমী চৰিত্ৰ আছিলে এটি কথা ছবিখনত, সেই চৰিত্ৰটি বেজবৰুৱাৰ কিয় ভাল লাগিছিল? অপশ্যন চোৱা। ডালিমী এটি কালোপযোগী চৰিত্ৰ হোৱাৰ বাবে, ডালিমী এটি ঐতিহাসিক চৰিত্ৰ হোৱাৰ বাবে, ডালিমী চৰিত্ৰটি বেজবৰুৱাৰ মানস প্ৰতিমা হোৱাৰ বাবে, ডালিমী চৰিত্ৰটি সৰল চঞ্চল প্ৰকৃতি হোৱাৰ বাবে। উত্তৰটো হৈছে, চোৱা, ডালিমী চৰিত্ৰটি বেজবৰুৱাৰ মানস প্ৰতিমা হোৱাৰ বাবে। ঠিক আছে, এতিয়া 2 নম্বৰটো চোৱা। তুমি ওপৰৰ দ্বিতীয় প্ৰশ্নৰ উত্তৰটো কিয় শুদ্ধ বুলি বাছি ল'লা? তোমাৰ লগৰীয়াৰ লগত আলোচনা কৰি কোৱা। এই যে দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ, ডালিমী চৰিত্ৰটি বেজবৰুৱাৰ মানস প্ৰতিমা হোৱাৰ বাবে, এই উত্তৰটো কিয় বাছি ল'লো? ইয়াৰ উত্তৰ হ'ল, বেজবৰুৱাই ডালিমী চৰিত্ৰটিক তেওঁৰ মানস প্ৰতিমাৰ ৰূপ বুলি নিজে উল্লেখ কৰিছে। অৰ্থাৎ তেওঁৰ কল্পনাত থকা চঞ্চল, সৰল, আনন্দময় আদৰ্শ নাৰী চৰিত্ৰটি ডালিমীৰ আছিল। সেইবাবে এই চৰিত্ৰটি বা এই উত্তৰটো শুদ্ধ বুলি বাছি ল'লোঁ। সেইবাবে এই উত্তৰটো সঠিক। ঠিক আছে, সেইবাবে এই উত্তৰটো সঠিক। তাৰপিছত 3 নম্বৰ, তলৰ প্ৰথম মেঘ টুকুৰাত থকা শব্দবোৰৰ অৰ্থ দ্বিতীয় মেঘ টুকুৰাত দিয়া আছে। শব্দবোৰৰ অৰ্থ বাছি উলিয়াই লিখা। প্ৰয়োজন হ'লে অভিধানৰ সহায় ল'বা। মানে মেঘ টুকুৰাত দিয়া আছে আৰু তাৰ উত্তৰো দিয়া আছে। এতিয়া আমি বাচিব লাগে। মেঘ টুকুৰা কিছুমান শব্দ দিছে আৰু কিছুমান তাৰ অৰ্থ দিছে, আমি মিলাব লাগে। মই মিলাই দিছোঁ, চোৱা। হেঁপাহ, হাবিয়া, সাৰ্থক, সফল, সাইলাখ, সদৃশ, প্ৰতিমা, মূৰ্তি, ত্ৰুটি, দুখ, অনুপ্ৰাণিত, উৎসাহিত, গৰুণ্ড, গৰুৰ পক্ষী। ঠিক আছে, এইকেইটা তোমালোকে লিখি ল'বা। এতিয়া 4 নম্বৰ চোৱা। তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ কোৱা আৰু লিখা। এতিয়া সৰু সৰু প্ৰশ্ন কেইটামান, তাৰে উত্তৰ লিখি দিছোঁ, তোমালোকে লিখিবা। প্ৰথম অসমীয়া কথা ছবিখনৰ নাম কি? উত্তৰ, জয়মতী। এইটো তোমালোকে ইতিমধ্যে গম পাইছা। খ, জয়মতী কথা ছবিখন কিমান খ্ৰীষ্টাব্দত মুক্তি লাভ কৰিছিল? উত্তৰ, 1935 চনত। জয়মতী কথা ছবিখন কোনে নিৰ্মাণ কৰিছিল? উত্তৰ, জ্যোতিপ্ৰসাদ আগৰৱালাই। খ, বেজবৰুৱাই জয়মতী কথা ছবিখন উদ্বোধন কৰিবলৈ কোন ঠাইৰ পৰা আহিছিল? উত্তৰ, সম্বলপুৰৰ পৰা। উঙ, বেজবৰুৱাৰ কোনখন নাটকৰ আধাৰত জয়মতী কথা ছবিখন নিৰ্মাণ কৰা হৈছিল? কোনখন নাটকৰ আধাৰত? জয়মতী কুঁৱৰী নাটকখনৰ আধাৰত। ঠিক আছে, জয়মতী কুঁৱৰী নাটকখনৰ আধাৰত
জয়মতী কথা ছবিখন নিৰ্মাণ কৰা হৈছিল। ঠিক আছে, এতিয়া চোৱা তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ আলোচনা কৰি কোৱা আৰু লিখা। জয়মতী ফিল্মৰ ডালিমী চৰিত্ৰটিয়ে বেজবৰুৱাৰ সপোন কেনেদৰে দিঠক কৰিলে? ডালিমী চৰিত্ৰটি কেনেকৈ দিঠক কৰিছিলে? প্ৰশ্ন উত্তৰ: ডালিমী চৰিত্ৰটো বেজবৰুৱাৰ সম্পূৰ্ণৰূপে কল্পনাৰ মানৱ প্ৰতিমা। এই চৰিত্ৰটোৱে আদৰ্শ অসমীয়া নাৰীৰ প্ৰতিনিধিত্ব কৰিছিল। এই চৰিত্ৰ চঞ্চল সৰল আনন্দময় প্ৰকৃতিৰ জীয়ৰী। 11 বছৰীয়া ছোৱালীজনী তেওঁৰ মানৱ প্ৰতিমাৰ সাৰথি হৈ উঠিছিল। এই চৰিত্ৰটোৱে বেজবৰুৱাৰ কল্পনাৰ ছোৱালীজনীক দিঠকত থিয় কৰাই দিছিল। ঠিক আছে, উত্তৰটো লিখিবা তোমালোকে চাই। অসমৰ ফিল্ম ইণ্ডাষ্ট্ৰী সম্পৰ্কে বেজবৰুৱাৰ মত কেনেধৰণৰ আছিল? অসমৰ ফিল্ম ইণ্ডাষ্ট্ৰী সম্পৰ্কে বেজবৰুৱাৰ মত কেনেধৰণৰ আছিল? উত্তৰ: বেজবৰুৱাই বিশ্বাস কৰিছিল যে অসমত অসমীয়াৰ দ্বাৰাই এক নবীন শিল্পৰ আৰম্ভণি হৈছে। অৱশ্যে ইয়াৰ টেকনিক ইত্যাদিত অনেক ত্ৰুটি ৰৈ গৈছে। তথাপি অসমত হোৱা এই আৰম্ভণি এটা সময়ত ই নহ'লে নচলা হ'ব পথত অগ্ৰসৰ হ'ব। তেওঁ যথেষ্ট অসমীয়া ফিল্ম সম্বন্ধে আশাবাদী আছিল। তাৰপিছত চোৱা গ, বেজবৰুৱাই কি কি কাৰণত জয়মতী কথা ছবিখন সফল হৈছে বুলি উল্লেখ কৰিছে? কি কি কাৰণত? উত্তৰ: তেওঁ উল্লেখ কৰিছে যে নাট্যৰ চিত্ৰায়ন, চৰিত্ৰসমূহৰ প্ৰাণৱন্ত অভিনয়, সংলাপ আৰু অসমৰ পৰিৱেশ, আহোম ৰাজ্যৰ নিখুঁত প্ৰতিছবিয়ে ছবিখনক সফল কৰি তুলিছে। 6 নম্বৰ প্ৰশ্ন: কোনে কাক কৈছিল লিখা? ঠিক আছে, সংলাপ দিছে, এই সংলাপ কোনে কাক কৈছিল সেইটো লিখিব লাগে। অসমত অসমীয়াৰ দ্বাৰাই আগেই নোহোৱা নোপোজা এনে এটা কাৰ্য চাবলৈ মোৰ বৰ হেঁপাহ আছিল। এই সংলাপ, এই কথাষাৰ কোনে কৈছিলে? উত্তৰ চোৱা: বেজবৰুৱাই নৰেন বৰদলৈক কৈছিল ছবিখন সম্পৰ্কে, যে মানে প্ৰথম অসমীয়া কথা ছবি জয়মতী উদ্বোধন হৈছিলে, সেই তেতিয়া নৰেন বৰদলৈয়ে সোধা প্ৰশ্নৰ উত্তৰত বা সাক্ষাৎকাৰ লওঁতে তেওঁ এনেকৈ কৈছিলে। চোৱা: ফিল্ম সম্বন্ধে নানা মুনিৰ নানা মত কোনে কৈছিলে? উত্তৰ: বেজবৰুৱাই নৰেন বৰদলৈক কৈছিল ফিল্ম সম্বন্ধে মত প্ৰকাশ কৰি। ঠিক আছে, গ, এই বুঢ়াৰ এই আশা পূৰ্ণ হ'বনে নহয় ঈশ্বৰে জানে। কোনে কৈছিলে? বেজবৰুৱাই নৰেন বৰদলৈক কৈছিল নিজকে উল্লেখিত কৰি, নিজৰ বিষয়ে কৈ পেলাই যে তেওঁৰ এই আশা পূৰ্ণ হ'বনে নাই সেই সম্পৰ্কে তেওঁ লিখিছিলে। তাৰপিছত হাত গৰুণ্ডৰ উৰাও দেখি বুলি যিটো বচন আছে কথাষাৰ, সেই কথাষাৰৰ তাৎপৰ্য লিখিব দিছে। তাৎপৰ্য চোৱা: এই উক্তিটোৰ দ্বাৰা বেজবৰুৱাই কৈছে যে অন্যজনে যদি কিবা এটা ডাঙৰ ব্যৱসায় কৰি সফল হয় তেন্তে সেয়া অনুসৰণ কৰিব নোৱাৰিলেও হীনমন্যতা বা নিজকে অপদাৰ্থ ভবাৰ প্ৰয়োজন নাই। মানুহে নিজৰ যোগ্যতাৰ সীমাৰ ভিতৰত নিজ নিজ পদ্ধতিতেই সফলতা বিচাৰিব লাগে। টিপচীয়ে গৰুণ্ডৰ উৰাৰ অনুকৰণ কৰিবলৈ চেষ্টা নকৰি নিজ স্বভাৱত সন্তুষ্ট হ'ব লাগে। এইটো আত্মবিশ্বাস আৰু আত্মসন্মানৰ শিক্ষা দিয়ে। মানে কিবা এটা কৰিব পৰা নাই তুমি আনৰ নিচিনা, সেইটো লৈ তুমি মানে বেছি চিন্তা কৰিব নালাগে বা সেইটো অনুসৰণ কৰিব নোৱাৰিলেও বা সেই তেনেকুৱা হ'ব নোৱাৰিলেও নিজকে অপদাৰ্থ বুলিও ভাবিব নালাগে। সকলোৰে নিজৰ এটা যোগ্যতা থাকে, নিজৰ টেলেণ্ট থাকে, সেইমতে নিজে কৰি পেলাই সন্তুষ্ট হ'ব লাগে। ঠিক আছে, 9 নম্বৰ চোৱা: ওপৰৰ উদাহৰণ আধাৰত বিচাৰি তলত দিয়া শব্দবোৰৰ শুদ্ধ ৰূপটো দিয়া। মানে দন্তীয়া ন, মূৰ্ধন্য ন কেনেকৈ হয় সেই বিষয়ে বুজাইছে। তাৰপিছত এইটো প্ৰশ্ন দিছে যে এইকেইটা মানে মূৰ্ধন্য ন কৰিব দিছে শুদ্ধ ৰূপ, মানে ধৰণত মূৰ্ধন্য ন হয়, মৰণত মূৰ্ধন্য ন হয়, বিশেষণত মূৰ্ধন্য ন হয়। শুদ্ধ ৰূপটো মই ইয়াত লিখি দিছোঁ, ভিখন ভিখন, মসৃণ মসৃণ, মৃণাল মৃণাল, ইয়াতে মূৰ্ধন্য ন হৈছে, তোমালোকে লিখি ল'বা। তাৰপিছত চোৱা 10 নম্বৰ ইয়াতে কিছুমান শব্দ দিছে, সেইটো মূৰ্ধন্য ন বা মূৰ্ধন্য খ কিয় হয়, সেই কিয় হয় সেইটো লিখিব দিছে। ঠিক আছে, এয়া কাৰণটো আছে যে ওপৰত দিয়া এইটো তৃণ, ঋণ, মসৃণ, ঘৃণা, এইটো মূৰ্ধন্য ন কি হৈছে, কিয় হৈছে, তাৰ আগত ঋ থকাৰ বাবে হৈছে। আমি নত্যবিধি সত্যবিধি, সেই নত্যবিধি সত্যবিধি সম্পৰ্কে জানিলে এইটো জনা যায় যে আগত যদি ঋ থাকে তেতিয়া পিছৰ দন্তীয় নটো মূৰ্ধন্য ন হয়। আকৌ কাৰণ, প্ৰাণ, তৰ্পণ, কৰ্ণ, তোৰণ, ঘ্ৰাণ, ধৰণী, এইটো কি হৈছে, সেই মূৰ্ধন্য নৰ আগত ৰ হৈছে, ৰ থাকিলে পিছৰটো দন্তীয় ন মূৰ্ধন্য ন হয়। আকৌ মূৰ্ধন্য খ কিয় হৈছে,
যে মূৰ্ধন্য ণ কি হৈছে তাৰ আগত মূৰ্ধন্য ষ থকাৰ কাৰণে, যেনেকৈ সম্ভাষণ, তোষণ, ভূষণ, এইটো মূৰ্ধন্য ষ আছে, সেইকাৰণে তাৰ পিছৰটো দন্ত্যান্ন মূৰ্ধন্য ণ হৈছে। ঠিক আছে। 11 নম্বৰ প্ৰশ্ন চোৱা, ভাৱ বহলাই লিখা। মানে এটা চেণ্টেন্স দিব, সেইটো বহলাই লিখিব লাগে, তাৰ অৰ্থ, তাৰ অন্তৰ্নিহিত অৰ্থটো লিখিব লাগে। যে সৎ কাৰ্যৰ সৎ ফল, অসৎ কাৰ্যৰ অসৎ ফল, ইয়াৰ অৰ্থ কি, আমি তাক বহলাই লিখিব লাগে। চোৱা উত্তৰ, এই বাক্য শাৰীয়ে বুজাইছে যে ভাল কামৰ পৰিণাম সদায় ভাল হয় আৰু বেয়া কামৰ পৰিণাম সদায় বেয়া হয়। অৰ্থাৎ কোনো ছাত্ৰ ছাত্ৰীয়ে যদি কষ্ট কৰি পঢ়া শুনা কৰে তেওঁ পৰীক্ষাত ভাল ফল দেখুৱাব পাৰে। আনহাতে যদি কোনোবাই অসৎ পথেৰে ধন উপাৰ্জন কৰে তেন্তে এদিন নহয় এদিন তাৰ ফল ভুগিবলগীয়া হয়। ইয়াৰ দ্বাৰা ইয়াকে বুজোৱা হৈছে যে আমাৰ কৰ্মই আমাৰ ভৱিষ্যত নিৰ্ধাৰণ কৰে। মানে ভাল কাম কৰিলে ভাল ফল আৰু বেয়া কাম কৰিলে বেয়া ফল। কোনো ষ্টুডেণ্টে যদি ভালকৈ পঢ়া শুনা কৰে, কষ্ট কৰে, তেতিয়াহ'লে নিশ্চয় সি ভাল ফল দেখুৱাব। আৰু যদি পঢ়া শুনা নকৰে তেতিয়াহ'লে সি কেতিয়াও পৰীক্ষাত ভাল ফলাফল দেখুৱাব নোৱাৰে। এতিয়া চোৱা খ, ৰাইজে নখ জোকাৰিলে নৈ বয়। ৰাইজে নখ জোকাৰিলে নৈ বয়। চোৱা হাত ভৰি ধোৱাৰ পিছত নখত অকণমান পানী লাগি থাকে, নখ জোকাৰিলে সেই পানী মাটিত পৰে, তেতিয়া তাৰ কোনো চিন মুকাম নাথাকে। যে যেতিয়া হাত বা ভৰি ধুই পেলাই সেই যে হাত জোকাৰি দিয়ে, জোকাৰোঁতে তেতিয়া নখৰ মানে হাত ধোৱাৰ পিছত নখত পানী লাগি থাকে আৰু সেই পানী কোনো কাম নাথাকে। তাৰপিছত সেই হাত জোকাৰি যদি দিয়ে, সেই যে এটোপাল পানী, অকণমান পানী, সেই পানীৰ কোনো সেই পানীৰ কোনো দৰকাৰ নহয়। কিন্তু যদি বহুত মানুহে সেই পানী জমা কৰে তেতিয়া হয়তো এখন নৈৰ সৃষ্টি হ'ব পাৰে। তাৰমানে সেইদৰে বহুত মানুহে অলপ অলপকৈ সহায় আগবঢ়াইও অনেক ডাঙৰ কাম কৰিব পাৰে। তাৰমানে এজনৰ সহায়েৰে হয়তো ডাঙৰ কাম হ'ব নোৱাৰে, কিন্তু বহুত মানুহে যদি লগ হৈ অলপ অলপকৈ সহায় আগবঢ়ায় তেতিয়া হয়তো অনেক ডাঙৰ কাম হ'ব পাৰে। ই দেখুৱায় যে সৰু সৰু প্ৰচেষ্টাৰ সমষ্টিয়ে এক বৃহৎ শক্তিৰ সৃষ্টি কৰে। ঠিক আছে। এতিয়া আমি 12 নম্বৰ চোৱা শেষ প্ৰশ্ন। শেষ প্ৰশ্ন কি দিছে, ইয়াতে শব্দজাল দিছে আৰু তাত শব্দ আছে। সেই শব্দজালৰ পৰা আমি কিছুমান শব্দ লিখিব লাগে। চোৱা অৰ্থপূৰ্ণ শব্দ বিচাৰিব লাগে। তাত আখৰবোৰ দিছে, বৰ্ণ, এই আখৰেৰে আমি শব্দ বনাব লাগে। যে পুৰাণ সম্বন্ধীয়, পুৰাণ সম্বন্ধীয় কি মই দেখুৱাই দিছোঁ। পুৰাণ সম্বন্ধীয়টো পৌৰাণিক, এই পৌৰাণিক কেনেকৈ পাম চব, পৌৰাণিক। তাৰপিছত চোৱা ইতিহাস সম্পৰ্কীয়, ইতিহাস চোৱা মই দেখুৱাই দিছোঁ আৰু ঐতিহাসিক, দেখিছেনে? তাৰপিছত গুৰুৱে আশীৰ্বাদ কৰি দিয়া ফুল, ফুলটো কি ক'ব, নিৰ্মালী। ঠিক আছে। 100 বছৰ বিয়পা কাল, শতিকা। ঠিক আছে। এতিয়া লাষ্ট কি আছে, বহুদূৰ যি, বহুদূৰ, সুদূৰ। বুজিছা? ইমান ধুনীয়াকৈ শব্দকেইটা গঠন হ'ল। অৰ্থপূৰ্ণ শব্দ, পৌৰাণিক, ঐতিহাসিক, নিৰ্মালী, শতিকা, সুদূৰ। গতিকে আমি এতিয়া গম পালোঁ, গোটেই প্ৰশ্নৰ উত্তৰখিনি জানিলোঁ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা নিশ্চয় আৰু বহীত লিখি ল'বা। আজিলৈ ইমানতে সামৰিলোঁ। কিবা যদি ক'ব লগা থাকে কমেণ্টৰ জৰিয়তে জনাবা। ধন্যবাদ।